বন্ধুত্বৰ অপেক্ষাত কথা সুৰ আবৃত্তি ৰক্তিমজ্যোতি হাজৰিকা। পূৰ্ণিমাৰ জোন যেন তোৰ মুখখনি আজিও মনত আছে। তই ভাবিছ মই তোৰ কথা নুসুধো, সকলোকে সুধো তোৰ কথা, মোৰ প্ৰিয় বন্ধুৰ কথা। নাজানো তই কিয় আঁতৰ হলি, যাবৰ সময়ত মাতো নিদিলি। বহুত ভাল পাওঁ তোক, নিজতকৈও বেছি, ক'বহে নোৱাৰো তোক। এমাহ দুমাহকৈ প্ৰায় 2 বছৰ পাৰ হৈ গ'ল, বন্ধুত্বৰ এনাজৰী শেষ হৈ গ'ল। বাটত লগ পালে ঘূৰিও নাচাওঁ, মোৰ মাতটো চাগে আজি পাহৰিলি ন? ভাবো তোক মাতিম বুলি, কিজানি সেই এনাজৰীডাল গঢ়িব পাৰোঁ। বুজিছ, সাহস নাই তোক কাষত ৰাখিব। কেৱল জীয়াই আছোঁ এটা স্মৃতি লৈ, শিকলিৰে বেৰি ছিঙিবও নোৱাৰোঁ, গঢ়িবও নোৱাৰোঁ, কণ্ট্ৰলেই নহয়। বুজিব পাৰিবি তই, এক বন্ধুত্বৰ অপেক্ষাত কেৱল বলিয়া হৈ জীয়াই আছোঁ মই। আই এম মেড, বুজালেও বুজি নোপোৱা এটা মস্ত পাগল। আহিবিনে এই বন্ধুত্বৰ দিনত এবাৰ আঁকোৱালি ল'বলৈ, তোৰ প্ৰিয় বন্ধু বুলি চিনাকি দিবলৈ।